Hi, good afternoon, everybody. Ki khabar? All good? Aha paya sa? Duniya ke? Yeah, aji amar Apex Bank expected paper number 28, right? Expected paper number 28. Good afternoon, Parishmita. Yeah. So, yeah, ami class to start koro because ajikali timetable bahut strict hoy goise, right? So, thik ase. Apex Bank expected paper number 28, 27 kon paper mo kori loisu. Thik ase? All clear, sir. Okay, good. So now let's come to acha june jar jar holopman problem ase. Okay, for basics cover clear one syllabus bhalke na jana, duration na jana, exam pattern na jana, so hiote এইবোৰ courses আমাৰ appত available আছে. So app to download কৰি লবা. Scordemy app যদি মাৰি দিয়া ইউটিউবত বোলে সৰি প্লে ষ্টৰত বা iOS-ত তোমাৰ Apple Store তাতেও তোমালোকে পাই যাবা. So download কৰি লবা app. So these are the courses that are available. Okay, আৰু কিবা details যদি জানিব লাগে regarding any course or any study material, any PDF, PPT, so call on this number. ঠিক আছে, call on this number. Okay, yeah. Okay, so এতিয়া so এতিয়া এটু সোয়া এটু Scordemy তোমালোকৰ Scordemy টেলিগ্ৰাম চেনেল হয় আৰু এটু মোৰ টেলিগ্ৰাম চেনেল হয়. So দুটাই জয়েন কৰি লবা. ঠিক আছে, ঠিক আছে, দুটাই টেলিগ্ৰাম চেনেল জয়েন কৰি লবা. ওকে, হোমৱৰ্ক কোৱেশ্চন কৰিলে স্যাৰ আপুনি একো ৰিপ্লাই নকৰে চোন. হোমৱৰ্ক কোৱেশ্চন ক'ত কৰিছা মই চোৱাই নাই. বহুত বিজি এইকেইদিন, তাৰমানে বেক টু বেক ইমান শ্বেডিউল, ইমান ক্লাছেছ, ইমান মিটিংছ হৈ আছে ন, ভেৰি বিজি. মই চাই ল'ম দিয়া, তুমি কমেণ্ট ছেকশ্যনত দিছা নেকি, মই চাই ল'ম, ডোণ্ট ৱাৰি পৰিস্মিতা. ঠিক আছে, মই তাতে নিজে ৰিপ্লাইটো দিব নোৱাৰিম, বাট যোনটো Scordemyৰ যোনটো হেণ্ডেল হয় তাৰে পৰা মই ৰিপ্লাই কৰি দিম দিয়া, ডোণ্ট ৱাৰি. ঠিক আছে, মই চাম দিয়া, ডোণ্ট ৱাৰি পৰিস্মিতা. অ'কে, so these are the two telegram channels, everyone is requested to join. Okay, yeah, so let's move on to the first question of the day. Yeah, first question of the day is this. আজি আহা নাই যে ষ্টুডেণ্টবোৰ, বাকীবোৰ ক'ত গ'ল? Yes, okay, ঠিক আছে. কুৱেশ্যন দেখা পাই আছা ধুনীয়াকে, ৰাইট? Yeah, good afternoon Pallavi, কি খবৰ তোমাৰ? ভালে আছা? সঞ্জীৱ বেমাৰী, okay, চলো ডি এনসাৰ আহিছে পল্লৱী. Okay, great, lovely. Good afternoon সুস্মিতা. Yeah, মোৰো ভাল পল্লৱী, all good, was running busy with the schedule. So এটা কৈছে perimeter of the equilateral triangle is 48 cm. যদি perimeter equilateral triangle মানে কি হয় কোৱা? What is equilateral triangle? Equilateral triangle sir হেতু triangle হয় যাৰ তিনটা side same হয়, হয়নে নাই? যাৰ তিনটা side sir same হয়. So if this is A, this will be also A, this will be also A, correct? Equilateral triangle মানে হেতু হয় যাৰ তিনটা side ঠিক থাকে. Sir কালিও class নকৰিলে, কালি কিয় class নকৰিলে? Tamal Sir is in demand. সবে মাতি আছে Tamal Sir এইটো আহক, এপিনে আহক, এপিনে আহক. So অলপ বিজি আছিলো, মিটিং শ্বট এণ্ড অল, অলপমান স্কেডিউল কৰি আছিলো. SSC আহিছে, ৰেলৰ আহিছে, সেইবিলাকত অলপমান মই মানে কাম কৰি আছিলো. ঠিক আছে, কেনেকে কি কৰিব লাগে, অলপমান টাইম লাইন, ৰুটিন, এইবোৰ টাইম টেবুল বনাই আছিলো. চ' অলপমান বিজি আছিলো মই. কালি বহুত ৱেইট কৰিছো আপোনাৰ বাবে, পিছে আপুনি নাহে. চৰি ইয়াৰ, চৰি. মই টেলিগ্ৰাম চেনেলত মই জনাই দিম দিয়া, টেলিগ্ৰাম চেনেলত জইন কৰি ল'বা না, তাতে মই কৈ দিম আমি ৰখি আছিলো ছাৰ. হয় হয়, ঠিক আছে. টেলিগ্ৰাম চেনেলটো জইন কৰিছা নাই তোমালোকে? যদি কৰিছা তাতে মই ক্লাছৰ আপডেট এইবিলাক দি থাকিম. আজি ক্লাছ নহ'ব, আজি ক্লাছ হ'ব, টেলিগ্ৰাম চেনেলটো জইন কৰি ল'বা. ঠিক আছে, ঠিক আছে, এইটো টেলিগ্ৰাম চেনেলটো জইন কৰি ল'বা.
ঠিক আছে এটো মোৰ হয় this is mine আৰু ইয়াতো স্কডেমিৰে মই বস্তুবিলাক দিম আৰু এটো স্কডেমিৰ অফিচিয়েল চেনেল হয় তো যেনিবিলাক যেতিয়া জিকে সিএস কিবা কিবি থাকে ন যেনেকুৱা জিকে জিএস তাৰপিছত কাৰেণ্ট এফেয়াৰ্स পলিটি হিষ্ট্ৰী সো ইয়াতে তোমালোকে এইবোৰ নোটস পাই যাবা ইয়াতে ধুনীয়াকে নোটস পাই যাবা ডোন্ট ওয়াৰি ঠিক আছে নাই মই ডাউনলোডে কৰা নাই আৰে বাহ ভেৰি গুড বঢ়িয়া সো আহা এটো কোৱেশ্চন আহো সো ইয়াতে কৈছে ইকুইলেটাৰেল ট্ৰায়াঙ্গেলৰ তোমাৰ পেৰিমিটাৰ দিয়া আছে যদি পেৰিমিটাৰ দিয়া আছে তো we know 3a is equal to 48 right 3a কিয় কৈছো because perimeter of a equilateral triangle is equal to কিমান হৈ যাব 3a right so 3a যদি 48 হয় a is equal to কিমান হৈ যাব 1 16 3 is 48 right so আমাক এতিয়া খুদিছে এৰিয়া ওলাব লাগে তো যদি এৰিয়া যদি ওলাব লাগে তো এৰিয়া ফৰ্মুলাটো কি হয় কোৱা area is equal to root over of 3/4 a square correct root over of 3/4 a square right so etia ki hoy jabo root over of 3/4 into 16 correct so 4 right so kiman hoy jabo tumar 64 root 3 that is option number d for Dorang district is the right answer d for Dorang district is the right answer right d for Dergaon is the right answer okay download kori loba Pallavi telegram channel download kori loba very important okay yeah classes or pdf bilak মই তোমালোক কিয় দিও because এটা তোমালোকে এক্সামৰ লাস্ট মোমেন্টত যেটা তোমালোকে ৰিভাইজ কৰিবা সো pdf বোৰ থাকিলে কি হ'ব ফটাফট ৰিভাইজ কৰি লব পাৰিবা ঠিক আছে দিয়া নেক্সট কোৱেশ্চনটো কৰা দিয়া নেক্সট কোৱেশ্চনটো কৰা $59 days আহিছে okay very good বাকি বিলাকো answer দিয়া 59 option a 59 option a 59 option a আহিছে ঠিক আছে okay সকলোৱে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু মোৰ ভিডিওটো লাইক কৰিবা মানে যিকোনো ভিডিও তোমালোকে এটা চোৱা স্কডেমিত লাইক কৰিবা আৰু মোৰটো একদম স্পেশাল লাইক কৰিবা ভুল হ'ব নালাগে ঠিক আছে দিয়া তো আহা ইয়াতে কৈছে A can complete a piece of work in 77 days and B is 75% less efficient than A. C is 40% more efficient than B. If A, B, C work together for 30 days, A alone will complete the remaining work in. Remaining work khudise niki. A will complete the remaining work. No, remaining work to amak khudise. ঠিক আছে সম্পূৰ্ণ কৰিব পাৰে বিগ ঠিক আছে তো আহা আমি ৰেশিও দি কৰি লওঁ ফার্স্টতে আমি রেশিওটো উলাবই লাগিব বিকজ এফিশিয়েন্সি দিয়া আছে তো এফিশিয়েন্সি কি হৈ যাব এফিশিয়েন্সি আমি এফিশিয়েন্সি রেশিওটো উলাই লব লাগিব এফিশিয়েন্সি রেশিওটো উলাই লব লাগিব তো ইয়াতে দিয়া আছে a b c আমি লিখি লওঁ a b c রাইট b is 75% মানে কি 75% means হৈ যাব তোমাৰ 3/4 75% means হৈ যাব তোমাৰ 3/4 হয় নে নাই right 75% তোমাৰ হৈ যাব 3/4 এতিয়া কৈছে b is 75% less efficient যদি b 75% less efficient হয় 8 কে তেতিয়াহলে a যদি 4 হয় তেতিয়াহলে b less হয় তেতিয়াহলে b হৈ যাব 1 b efficiency 1 হৈ যাব তাৰপিছত কি কৈছে c is 40% so 40% means কিমান হ'ব 40% means কিমান হৈ যাব 2/5 40% means হৈ যাব তোমাৰ 2/5 হয় নে নাই ইয়াতে কৈছে c is 40% more efficient than b c is more efficient c is more efficient right ঠিক আছে রেশিও ঠিক আছে ঠিক লিখিছো মই c is 40% more efficient than b তো এতিয়া কি কৈছে যদি মই abc রেশিওটো যদি উলাই লওঁ তো 20 এটো 5 আৰু এটো হৈ যাব 7 ঠিক আছে 20 5 আৰু 7 I got the ratio of a b and c I got the ratio of a b and c ঠিক আছে এতিয়া যেতিয়া মই ৰেশিওটো পাই গলো এতিয়া কৈছে
if B and C work together for 30 days, A alone will complete the remaining work in. আচ্ছা ইয়াতে কিন্তু A এটা দিয়া আছে চোৱা, A can complete a piece of work in 77 days. ঠিক আছে, A সেই কামটো শেষ কৰোঁতে তাক 77 days লাগে। 77 days তাক যদি লাগে, তাৰ এফিচিয়েন্সি যদি 20 হয়, তেতিয়াহ'লে মই টোটাল ৱৰ্কটো ওলাই ল'ব পাৰিম। টোটাল ৱৰ্ক কিমান হৈ যাব? টোটাল ৱৰ্ক will be 20 into 77. That will be how much? 1540. That will be how much? 1540 will be the total work. ঠিক আছে, বুজি পাই আছা? ঠিক আছে, 1540 will be the total work. যদি 1540 যদি total work যদি হয়, এতিয়া কৈছে B and C work together for 30 days. B আৰু C together কাম কৰে। B আৰু C efficiency কিমান? B আৰু C efficiency হ'ল 20 into 30, 20 into 30 কিমান হৈ যাব তোমাৰ 360, right? So 360 কাম সিহঁতে কৰি ল'লে। total work আছিল আমাৰ 1520, ইয়াৰে পৰা যদি 360 কাম যদি হৈ গৈছে, তেতিয়াহ'লে বাচিব কিমান তোমাৰ 1180 আছিল। 1180 কাম বাচি আছে। A alone, A efficiency এতিয়া কিমান আছে? A efficiency হয় তোমাৰ 20, A efficiency হয় যদি 20, তেতিয়াহ'লে A will complete the remaining work. So remaining work হ'ল তোমাৰ 1180 divided by efficiency of A is 20, so এইটো কিমান যাব 59, হয়নে? So কিমান হৈ যাব 59. So A will complete the remaining work in 59 days. That is option number A. A for Assam, A for Amingao is the right answer. Correct? A for Assam, A for Amingao is the right answer. Correct? Sobore ahise. Good afternoon Dipanjali. Good afternoon Parag. All good? Yeah, all good. I hope তুমিও ভালে আছা। চলো ঠিক আছে, ঠিক আছে, ক্লিয়াৰ, ভালকে দেখা পাই আছা ধুনীয়াকে boardত? Okay, now let's move to the next question of the day. Next question of the day is this. এই questionটো কৰা তোমালোকে সকলোৱে, দিয়া questionটো কৰা। নাইনটি সব 90 আহিছে। অ'কে অ'কে, ঠিক আছে। Yeah, ইয়াতে কৈছে কি? ইয়াতে কৈছে if 20% of a number is added to 96, then the result of the same number, then the if 20% of a number is added to 96, then the result is the same number, 75% of the same number. The 75% দিয়া আছে, 75% means কি 3/4, হয় নে নাই? 3/4 of the same number, so it should be divisible by 3 and 5. So 3 আৰু 5 গোটেইকেইটাই আছে, so 3 টো এইটো নাযাব, 3 দি তোমাৰ এইটো নাযাব, এইটো নাযাব, এইটো নাযাব, অপশ্যন এই দুটাৰ ভিতৰতে হ'ব। ঠিক আছে দিয়া, তো ইয়াতে কৈছে 20% of a number. Let এটা 20% of a number ধৰি লওঁ, let the number be x. এইটো x নহয়, numberটো x. Let the number be x. Let the number be x. এই মস্ত মোটাকে হৈ গৈছে। ঠিক আছে, তো ইয়াতে কৈছে 20% of x. So 20% of x is plus 96 is equal to কিমান হৈ যাব? 20% of a number is equal to the same number, so equal to x আহি যাব। So 20% means কিমান? So 20% means কিমান হৈ যাব তোমাৰ 0.2 x plus 96 is equal to x. তেতিয়াহ'লে x ৰ ভ্যালু কিমান হৈ যাব কোৱা? x ৰ ভ্যালু হৈ যাব তোমাৰ 96 divided by 0.8, so x ৰ ভ্যালু আহি যাব তোমাৰ 120, correct? x ৰ ভ্যালু আহি যাব তোমাৰ 120।
84 plus 6 90 আচ্ছা ঠিক আছে so 120 আহি গল তো 120 যদি মই 75% ওলাব লাগে তো 75% means মই জানো কি স্যার 75% means কি হয় 3/4 হয় তেতিয়া হলে 120 into 3/4 যদি কৰো তেতিয়া হলে কিমান হৈ যাব তোমাৰ 90 right 90 so option number A will be the right answer A for Assam A for Amingao will be the right answer correct সবাই 90 আহিছে সবাই 90 আহিছে very good very good ঠিক আছে yeah okay moving on to the next question yeah moving on to the next question A2 Namita Namita yato asa nikyo Namita Namita আজি নাই নেকি আজি Namita নাই Namita আজি traveling কৰিব গৈছে আৰে Namita আজি travel কৰিব গৈছে yeah কৰা yeah কৰা Namita আজি travel কৰিব গৈছে হয় না নাই 66 অলপমান ওপৰত কোৱেশ্চনটো উঠাই দিয়ক স্যাৰ তলৰ কোৱেশ্চনবোৰ নাই দেখা এতিয়া দেখা নাই এতিয়াও দেখা নাই আৰু কোৱেশ্চন উঠাই দিম আৰু যদি কোৱেশ্চন যদি উঠাই দিব লাগে তেতিয়া হলেতো কোৱেশ্চনটো সৰু কৰিব লাগিব ঠিক আছে এটা দেখিছা দেখাটো পাই আছা Namita is my mother's name अरे माता जी नमस्ते कैसे हो की खबर माता जी ঠিক আছে দিয়া তো এটা आंसर ওলাল নাই কি কৈছে Namita travels a certain distance at a speed of 88 km/h and double the earlier distance at 16 km/h okay তো Namita এটা distance cover কৰিছে তাৰ পিছত 88 km/h okay Namitaই নিজৰ বেষ্ট ফ্ৰেণ্ডক ফোন কৰিছে Namita বেষ্ট ফ্ৰেণ্ডক ফোন কৰিছে Namita বেষ্ট ফ্ৰেণ্ডে উঠোৱা নাই বেষ্ট ফ্ৰেণ্ড মানে গমেই পাইছা ন ঠিক গুড বেষ্ট ফ্ৰেণ্ডক ফোন কৰিলে বেষ্ট ফ্ৰেণ্ডক ফোন কৰাৰ পিছত Namitaৰ ফোনটো উঠোৱা নাই এতিয়া Namitaৰ টেনচন লাগি গল সো Namitaই কি কৰিলে কি মোৰ ফোনটো উঠোৱা নাই তো মই একেবাৰে এতিয়া পুৰা স্পীডত যাম তাই একেবাৰে ধুনীয়াকে স্পীডত আহিছে একদম কিমান 88 km/h বাপ ৰে 88 km/h তাই স্পীডত উৰি গৈছে তাৰমানে একদম উৰি গৈছে তাৰপিছত double the earlier distance at the speed of 16 km/h যেতিয়া তাই গৈ আছিল তেতিয়া মাজতে ফোন কৰিছে ফোন কৰোতে ফোনটো উঠাইছে বেষ্ট ফ্ৰেণ্ডে উঠাই কিনে তাৰপিছত কৈছে মই ঠিকে আছো চিন্তা কৰিব নালাগে তো তুমি আৰামছে আহা তো তাই কি কৰিলে তাই স্পীডটো কমাই দিলে হয়নে Namitaই স্পীডটো কমাই দিলে স্পীডটো কমাইতো দিছে কিন্তু স্পীডটো কমাই দিয়াৰ পিছতো তাই ডাবল দা ডিষ্টেন্স ট্ৰাভেল কৰিলে ডিষ্টেন্সটো ডাবল ট্ৰাভেল কৰিছে তাই ডিষ্টেন্সটো ডাবল ট্ৰাভেল কৰিছে তাই ঠিক আছে ডিষ্টেন্সটো ডাবল ট্ৰাভেল কৰিছে তাই ডাবল যদি এইটো যদি x কিলোমিটাৰ যদি x কিলোমিটাৰ যদি ডিষ্টেন্স আছে তেতিয়াহলে এইখিনি হৈ যাব তোমাৰ 2x হয় নে বিকজ ডিষ্টেন্স কি ডাবল হৈ গৈছে এইটোৱেটো কৈছে কোৱেশ্চনটো এইটোৱে কৈছে ডিষ্টেন্স হৈ গৈছে ডাবল মানে 2x কিলোমিটাৰ ঠিক আছে কিন্তু এতিয়া তাই স্পীডটো কমাই দিছে বিকজ 16 km/h হৈ গৈছে বিকজ তাই বেষ্ট ফ্ৰেণ্ড জনে ফোনটো উঠাই লৈছে ঠিক আছে এইটো কোৱেশ্চন নহয় কাহিনীহে স্যাৰ কাহিনীয়ে কাৰেক্ট তাৰপিছত কি হল তাৰপিছত তাই লক চক ধৰিলে তাই লক চক ধৰাৰ পিছত এতিয়া গধূলি হোৱাৰ পিছত তাক কোনো ঘূৰি আহিব লাগিল নিজৰ ঘৰৰ কাৰণে ঘৰলৈ ঘূৰি আহিব লাগিল উভতি আহোঁতে তাই কি হল she then returned to the starting point for the same route ৰাস্তাটো সেম ফলো কৰিছে তাৰ মানে মই কি গম পালো তাৰ মানে মই এইখিনি কথা গম পালো কি তাই গৈছে এনেকে আহিছেও এনেকে হয়নে ডিষ্টেন্স ইজ ফিক্সড ডিষ্টেন্সটো ফিক্স হৈ আছে ইয়াতে
তাই গৈছে হেনেকে আহিছে এনেকে গৈছে এনেকে আহিছে এনেকে ঠিক আছে বঢ়িয়া ঠিক আছে কিন্তু তাৰ পিছত তাতে তাই কৈছে কি মোৰ এভাৰেজ স্পীডটো কিমান আছে এভাৰেজ স্পীড অফ দ্য এন্টায়াৰ জাৰ্নি ইজ 33 কিলোমিটাৰ পাৰ আৱাৰ মোৰ এভাৰেজ স্পীড অফ দ্য এন্টায়াৰ জাৰ্নি ইজ 33 কিলোমিটাৰ পাৰ আৱাৰ হয়নে এইটো কৈছে তো এতিয়া মোক সুধিছে কি what is her speed then what is her speed for the return journey তাই কিমান স্পীডত তাই আহিছে ঠিক আছে হৈ গল বেষ্ট ফ্ৰেণ্ডক লগো ধৰিলে কথা বতৰা পাতিলে কিবা কিবি খালে আড্ডা মাৰিলে ধুনীয়াকে তাৰপিছতে ঘৰলৈ উভতি অহাৰ টাইমত তাই ক'লে কি মোৰ স্পীডটো কিন্তু ইমান আছে ঠিক আছে মোৰ স্পীডটো ইমান আছে এতিয়া এভাৰেজ স্পীডটো মই ইমান কৈ দিলো এতিয়া মই আহি থাকতে মোৰ স্পীডটো কিমান হেতুৱে সুধিছে হয় না আহি থাকতে মোৰ স্পীডটো কিমান হেতুৱে সুধিছে ঠিক আছে তো আমি জানো এভাৰেজ ডিসটেন্স এভাৰেজ স্পীড মানে কি আমি জানো কি এভাৰেজ স্পীড স্যার এভারেজ স্পীড মানে কি স্যার এভারেজ স্পীড মানে হল টোটাল ডিসটেন্স বাই টোটাল টাইম কারেক্ট এইখিনি কথা আমি বুজি পাম স্যার এভারেজ ডিসটেন্স মিন্স হৈছে টোটাল ডিসটেন্স বাই টোটাল টাইম ভেরি গুড সো এতিয়া টোটাল ডিসটেন্সটো কিমান হৈ যাব কোৱা এটা এইটো ফৰ্মুলা মতে যদি মোক ইকুৱেশনটো বহাই দিও তো এভাৰেজ স্পীড হৈ আছে মোৰ কিমান এভাৰেজ স্পীড মোৰ কিমান হৈ আছে এভাৰেজ স্পীড ইজ 33 কিলোমিটাৰ পাৰ আৱাৰ লিখি দিলো টোটাল ডিসটেন্স কিমান হ'ব কোৱা 3 কিলোমিটাৰ গ'ল তাৰ মানে x plus 2x equal to 3x যাওতে 3x গ'ল আহতেও 3x আহিল so total distance will be কিমান 6x total distance will be 6x correct হয় ঠিকে বুজি পাইছা যাওতে x আৰু 2x স্পীড ললে কিলোমিটাৰ ললে আহতে আকৌ 2x আকৌ x ললে so total হৈ গ'ল তোমাৰ 6x this is the distance let distance be x ঠিক আছে so total distance হৈ গ'ল তোমাৰ 6x এতিয়া টাইম যেতিয়া তাই এই x কিলোমিটাৰ কভাৰ কৰিছিল এই 88 কিলোমিটাৰ পাৰ আৱাৰত তেতিয়ালে টাইমটো কি হৈ যাব টাইম হৈ যাব তোমাৰ ডিসটেন্স বাই স্পীড তেতিয়ালে হৈ যাব x বাই 88 হয়নে ফৰ দা ফাৰ্স্ট x কিলোমিটাৰ তাৰ পিছত তাই যেতিয়া 2x কিলোমিটাৰ কভাৰ কৰিছে তেতিয়া তাৰ কিমান হৈ যাব স্পীডটো হৈ যাব তোমাৰ 16 হয়নে 16 কিলোমিটাৰ পাৰ আৱাৰ তাৰ পিছত কি হল তাৰ পিছত তাই ৰিটাৰ্ণ আহিছে 3x তো সেই টাইমটো মই কিন্তু নাজানো আৰু স্পীডটো নাজানো সেইকাৰণে স্পীডটো মই s লিখি দিলো ঠিক আছে এইখিনি মই কি লিখিছো টোটাল টাইম এইখিনি মই গোটেইখিনি কি লিখিছো টোটাল টাইম লিখিছো হয়নে আৰে সৰি তো এইখিনি মই কি লিখিছো টোটাল টাইম লিখিছো টোটাল টাইম এইটো ঠিক আছে এইখিনি মই কি লিখিছো টোটাল টাইম লিখিছো কাৰেক্ট সো এতিয়া যদি মই সলভ কৰিব লাগে এতিয়া ঠিক আছে তো এতিয়া মই জাস্ট সলভ কৰিলে হল x ৰ ভ্যালুটো উলালে হল x ৰ ভ্যালু উলাই লাভ নাই কিন্তু x কাটি যাব মোৰ মতে এনেকুৱা লাগি আছে আহা সলভ কৰো তো কিমান হৈ যাব এটো 33 ইজ ইকুৱেল টু কিমান হৈ যাব 6x x বাই এটো কিমান হৈ যাব ইমান ক্যালকুলেট কৰাতকে কি কৰিম মই কোৱা আহা ক্যালকুলেট কৰি লম তো এইটো তোমাৰ ক্যালকুলেট যদি কৰো মই তো এইটো তোমাৰ 3 দি 2 বাৰ 3 দি 11 বাৰ হয়নে আৰু এই গোটেই বস্তুটো ওপৰত আহি যাব এটা তলত আহি যাব সো যদি এইটো গোটেই বস্তু যদি ইয়াতে যদি ওপৰত যদি আহি যায় তেতিয়ালে কি বাচিব x বাই 88 প্লাস 2x বাই 16 2x বাই 16 ক মই কি লিখিব পাৰো 2x বাই 16 ক মই লিখিব পাৰো x বাই কি লিখিব পাৰো x বাই 8 হয়নে নাই x বাই 8 প্লাস 3x বাই s is equal to 2x by 11 2x by 11 so এইটো কিমান হৈ যাব 88s ঠিক আছে এলসিএম যদি লও 88s হৈ যাব ৰাইট 88s যদি হৈ যায় তেতিয়ালে এইটো কি হৈ যাব তোমাৰ sx প্লাস এইটো হৈ যাব তোমাৰ 11sx প্লাস এইটো কিমান হৈ যাব তোমাৰ 88 into 3 is 264 right 8324 to 264x equal to ঠিক আছে 2x divided by 11 ঠিক আছে তো 11 এদি এটো গল 8 ঠিক আছে so 8 to the 16sx হৈ গল so এটো তোমাৰ হৈ যাব 12sx plus 264x is equal to কিমান হৈ যাব 16sx so this comes up to কিমান তোমাৰ হৈ যাব 4 so 4 6 so x আৰু x কাটি যাব তো বাছি হ'ব তোমাৰ s is equal to 66 option number a for কি হ'ব
A4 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 Okham, A4 Amingaon will be the right answer, right? Moi S to a dhorisilu while returning the speed was S, so S or value directly ahi goise 66, sorry 64 ko likhilo, this is 66 dei, this is 66. ঠিক আছে, correct, A for Assam, correct, right? আমাৰ ফালে স্যাৰ গাড়ী ওলাব নোৱাৰে এতিয়া, পুলিচ যি কিবা কৰ আছে, আমাৰ উদালগুৰিত বোলে বেছি এক্সিডেন্ট হয়, আচ্ছা ধ্ৰুৱ চেত্ৰী তুমি চাটলগেটৰ গোল পাৰ্কত থাকা ন, হয় নেকি? হয় থাকিও চাগে দিয়া। So moving on to the next question. কি হৈ গ'ল কুৱেশ্যনবোৰ, কি হৈ গ'ল আকৌ এইটো দিয়া, নেক্সট কুৱেশ্যনটো কি দিয়া, নেক্সট কুৱেশ্যনটো এইটো, নেক্সট কুৱেশ্যনটো সলভ কৰা দিয়া, নেক্সট কুৱেশ্যনটো সলভ কৰা এতিয়া, নেক্সট কুৱেশ্যনটো সলভ কৰা এতিয়া। এই টেলিগ্ৰাম চেনেলটো জইন কৰি লোৱা, ধ্ৰুৱ চেত্ৰী, তুমি এইটো টেলিগ্ৰাম চেনেলটো জইন কৰা, তাতে তুমি মেছেজ কৰি দিবা, এইটো টেলিগ্ৰাম চেনেলটো এইটোত, ঠিক আছে, এইটোত জইন কৰি ল'বা, এইটোত জইন কৰি ল'লে তুমি মোক মেছেজ দিবা, মই তোৰ মেছেজবোৰ পাই যাম, ঠিক আছে। আৰে কুৱেশ্যনটো এইটো আছিল ন, দিয়া কুৱেশ্যনটো কি হ'ল দিয়া, ঠিক আছে 11 years আহিছে, তো ইয়াতে কি কৈছে 3 years ago from now the age of the father was 14 years more than twice of his son's age, 3 years ago from now, so father minus 3 is equal to 11, 14 years more কৈছে না, 14 years more, so যদি 14 years more যদি হৈছে 3 years ago the age of the father was 14 years more than twice of his son's age, right? এইটো তাৰপিছত কৈছে after how many years from now will be twice of his son's age, ওলাব লাগে, ঠিক আছে, so এইটো কিমান হৈ যাব, f minus 3 is equal to 2s minus 6 plus 14, correct? so এতিয়া কি হৈ যাব কোৱা, f minus 2s is equal to কিমান, this will be 8 plus 3 is 11, 8 plus 3 is 11, তো আমাক এইটোৱে সুধিছে, এইটো কুৱেশ্যন চাগে আগতে মই কৰিছো, মেবি মনত নাই, হ'ব পাৰে নহ'ব পাৰে, so এটা কৈছে after how many years he will be twice of his son's age, এইটো চোৱা, after how many years father will be after 11 years twice of his son's age, এইটো বনি আছে তাৰ এলিগেশ্যন মেথড, আৰে নিশা বাইদেউ এলিগেশ্যন মেথড, ঠিক আছে মেডাম, নেক্সট বাৰৰ পৰা মই এলিগেশ্যন মেথড এদি কৰাই দিম দিয়ক, অ'কে যি আপুনি কয়, ঠিক আছে দিয়া, নেক্সট কুৱেশ্যনটো এইটো কৰা এতিয়া দিয়া, নেক্সট কুৱেশ্যনটো কৰা এতিয়া, এনচাৰটো নিদিলো নেকি, 11 এনচাৰটো 11 দেই, ডি ফৰ ডিব্ৰুগড়, ডি ফৰ দৰাং ডিষ্ট্ৰিক্ট, চব ঠিক আছে, অ'কে দিয়া, ঠিক আছে। এইটো কৰা, এইটো কৰা, so ইয়াতে কি কৈছে চোৱা, a person covers a certain distance, এজন ব্যক্তিয়ে 5 কিলোমিটাৰ প্ৰতি ঘণ্টাত আৰু বাকীখিনি 6 কিলোমিটাৰ বেগত এক চতুৰ্থত কৰে আৰু 1 ঘণ্টাত, অলপমান অসমীয়াটো অলপমান খেলি মেলি হৈ আছে ন, ঠিক আছে একো নাই, however the questions are same, আমি just solve কৰিব লাগে, a person can cover a certain distance in 1 hour 24 minutes, correct?
by covering 1/4 of the distance at 5 km per hour and the rest at 6 km per hour. Find the total distance. Distance ওলাব লাগে বস, এইটো ইজি হৈ গ'ল, পাৰি যাবা তোমালোকে। ৰেচিঅ' মেথডত কৰক, ৰেচিঅ' মেথডত কৰক। বাপৰে বা তোমালোকৰ ডিমাণ্ড হে ৰেচিঅ' মেথড। মই না মই ৰেচিঅ' মেথড নকৰোঁ, মই বেচিক মেথডেদি কৰিম। মই বেচিক মেথডেদি কৰিম এতিয়া, নকৰোঁ মই তোমালোকৰ ৰেচিঅ' মেথডেদি। let the distance be d let the distance be d, ঠিক আছে। তো এতিয়া কি কৈছে, 1/4 of the distance is covered in 1/4 of the distance is covered at 5 km per hour and the rest is 6 km per hour. Total distance ওলাব লাগে। A person can cover a certain distance is ইমান। তো টোটাল টাইম দিয়া আছে না, তো টোটাল টাইম দিয়া আছে মোৰ তাতে। তো টোটাল টাইম ইজ ইকুৱেল টু কি হৈ যাব, আমাৰ ডিষ্টেন্স বাই স্পীড হৈ যাব, ৰাইট। তো টোটাল টাইম আমাৰ দিয়া আছে 1 + 24/60 প্লাছ কিয় লিখিছো 24/60, বিকজ 24 মিনিটছক মই 60 লৈ কনভাৰ্ট কৰিছো, বাছ ইজ ইকুৱেল টু ডিষ্টেন্স। চ' প্ৰথম ডিষ্টেন্সটো কিমান আছে কোৱা। চ' প্ৰথমতে সি ডিষ্টেন্স কভাৰ কৰিছে 1/4 ডিষ্টেন্স। চ' 1/4 of d, 1/4 of d, এইটো এনেকুৱা নহ'ব, 1/4 of d এইটো নহ'ব, কি হ'ব 1/4 of d ই কভাৰ কৰিছে তোমাৰ 5 km per hour আৰু তাৰপিছত 3/4 of d ই কভাৰ কৰিছে তোমাৰ 6 km per hour, ঠিক আছে। চ' এইটো কিমান হৈ যাব 1/12 5, মানে কিমান হৈ যাব 7/5। So directly I can write this as 7/5, right? Directly I can write this as 7/5. So এইটো মই 7/5 লিখি ললো। 7/5 equal to কিমান হৈ যাব d/5 4 = 20, তাৰপিছত কিমান হৈ যাব প্লাছ, ঠিক আছে, প্লাছ তোমাৰ এইটো কিমান হৈ যাব কোৱা 3/24, so d/8, right? d/8, correct? So এতিয়া কিমান হৈ যাব 7/5 equal to কিমান হৈ যাব, this is 28d হয় না। 28d কৰাতকে আৰু ইয়াতে আমি লিখি দিওঁ this is 160, this is 28d হৈ যাব। তো 7 এইটো যাব 4 আৰু 4 এইটো যাব 40, right? 5 এইটো যাব এইটো 8। সো ডিসটেন্স কিমান আহিছে তোমাৰ 8 কিলোমিটাৰ হয়নে। অপশন নম্বৰ সি আহিছে 8 আহিছে নে সবৰে। লাইভ হোৱা নাই নেকি চাওকচোন, লাইভ হৈছে নে আহিছে। So d 8 kilometer আহিছে, good, ঠিক আছে। The distance is 8 kilometer, simple, distance is 8 kilometer, actual distance is equal to assumed distance into actual time, assumed time, ঠিক আছে হয়, ঠিক আছে। Okay, clear এইখিনি। Okay, now let's move on to the next question। দিয়া এইটো question solve কৰা, দিয়া এইটো question solve কৰা। The water flows at the rate of 10 meter per minute from a cylindrical pipe of 16 millimeter in diameter. How long will it take to fill up the conical vessel whose diameter is 60 centimeter, depth is 21 centimeter? So centimeter দিয়া আছে, centimeter convert কৰিব লাগিব 1 hour 10 minutes। পল্লৱী কি সুধিছে, হয় স্যাৰ question বুলি question mark and c বুলি আকৌ solve কৰিব লাগিব, solve কৰিলে মই গম পাম, solve কৰিব লাগিব না, solve কৰিলেতো গম পাম। তো ইয়াতে কৈছে কি water flows at the rate of 10 meter per minute। এতিয়া মিটাৰক যদি মই সেন্টিমিটাৰ বদলাব লাগিব তেতিয়াহ'লে এইটো কি কৰিব লাগিব 100 দি ডিভাইড কৰিব, মাল্টিপ্লাই কৰিব লাগিব, ৰাইট। 1 মিটাৰ ইজ ইকুৱেল টু 100 সেন্টিমিটাৰ হয়নে নাই, 1 মিটাৰ ইকুৱেল টু 100 সেন্টিমিটাৰ হয়নে নাই, তেতিয়াহ'লে তো 100 সেন্টিমিটাৰ হৈ গ'ল। তেতিয়াহ'লে চিলিন্ড্ৰিকেল পাইপ ইজ 6 মিলিমিটাৰ, 6 মিলিমিটাৰ কিমান হৈ যাব ডিভাইড বাই 10 কৰিব লাগিব। 6 মিলিমিটাৰ ইজ ইকুৱেল টু 0.6 সেন্টিমিটাৰ, ইজ ইকুৱেল টু 0.6 সেন্টিমিটাৰ, কাৰেক্ট, ঠিক আছে, ঠিক আছে। তাৰপিছত এতিয়া কৈছে হাউ লং উইল ইট টেক টু ফিল দ্য কনিকেল ভেসেল। তো কনিকেল ভেসেল কোন, কনিকেল ভেসেল, তো কনিকেল ভেসেলৰ ফৰ্মুলাটো কি, কনিকেল ভেসেলৰ ফৰ্মুলাটো কি হ'ব কোৱা।
এনেকুৱা এটা কনিকেল এটা ভেসেল এটা আছে, ৰাইট? এনেকুৱা এটা কনিকেল ভেসেল এটা আছে আৰু এইখিনিৰ পৰা পাইপ পৰি আছে, পাইপেদি পানী পৰি আছে। So this is a conical vessel. এতিয়া conical vesselৰ এটা পাইপ এটা আছে, সেই পাইপেদি পানী পৰি আছে। এইটো নিহিলে যে এনেকে নাই, এইটো নহ'ব। ইয়াতে সেইটো ডায়াগ্ৰামটো নাই ন, এইটো পাৰি বাৰু, বাট দিছ ইজ নট এনেকুৱা নালাগে। চ' ইয়াতে পাইপ এটা আছে, পাইপেদি পানী পৰি আছে বুলি কৈছে, ৰাইট? এইটো পাইপ এটা আছে, ঠিক আছে, এইটো এনেকে পাইপ এটা আছে, পাইপেদি পানী পৰি আছে। চ' ইয়াতে পানীখিনি ফিল আপ হৈ যাব গোটেইখিনি। পাইপেদি পানীখিনি ফিল আপ যদি হ'ব লাগে, তেতিয়াহ'লে কি কৰিব লাগিব? পাইপেদি গোটেইখিনি এতিয়া পানী ফিল আপ হৈ যাব লাগিব, ঠিক আছে? তো পাইপেদি এই কনিকেল ভেসেলটো ফিল কৰিব লাগিব, ঠিক আছে? তেতিয়াহ'লে ইয়াৰে যোনটো ভলিউম, ইয়াৰে যোনটো ৰেটেদি পানী পৰি আছে আৰু ইয়াতে যোনটো তাৰ ভলিউম হয়, সেই ভলিউমটো ইকুৱেল কৰিলে হ'ল, মাল্টিপ্লাই বাই টাইম কৰি দিম, হয়নে নাই? বাছ ভলিউমটো ইকুৱেল কৰিলে হ'ল। তো এতিয়া যদি মই কনিকেল ভেসেলৰ ফৰ্মুলা যদি চাওঁ, ভলিউম অফ এ কোন কি 1/3 pi r square h, 1/3 pi r square h is equal to pi r square of the pipe into pi r square of the pipe into h, h to ইয়াতে কি হৈ যাব, ৰেট into r into time, টাইমটো এইটো হৈ গ'লে হ'ল। বাছ ইমান টাইমত ইমান ৰেটেদি ফ্ল' হৈ আছে আৰু ইমান তাৰ ভলিউমটো হয়, ঠিক আছে? চ' পাই আই কেন কেনচেল ইট আউট, ৰাইট? চ' ইয়াতে বাছিল কি 1/3। এতিয়া অফ দ্য কোনৰ তোমাৰ ডায়মিটাৰ দিয়া আছে 60, ত' ডায়মিটাৰ যদি 60 হয়, তেতিয়াহ'লে তোমাৰ ৰেডিয়াছ কিমান হৈ যাব? ৰেডিয়াছ হৈ যাব তোমাৰ 30, ৰাইট? 30 into h, what is height? Height will be 21 centimeter. Height will be 21 centimeter because depth দিয়া আছে, depth and height both are the same thing, right? তাৰপিছত equal to হৈ গ'ল, equal to হোৱাৰ পিছত r square, so radius of the pipe, so পাইপৰ ইয়াতে কি দিয়া আছে, ডায়মিটাৰে দিয়া আছে। so এইটো যদি মই হাফ কৰি দিওঁ কিমান হৈ যাব? 0.3, 0.3 into 0.3, এইটো মই কেপিটেল r কৰি দিওঁ, that will be the rate, so 0.3 into 0.3 into তাৰপিছত তোমাৰ কি হৈ যাব, ইয়াতে তোমাৰ কোৱা আছে ইমান ৰেটেদি ফ্ল' হৈ আছে, so 10 meter per minute, 10 meter per minute is equal to 10 into 100 centimeter per minute, মই কনভাৰ্ট কৰি ললো, আৰু ইনটু টাইম, বাছ এইটো কেলকুলেট কৰিলে হ'ল। তো এতিয়া চোৱা, এই তিনি গ'ল, হয়নে? ইয়াতে দুটা জিৰ' আছে, ডাবল জিৰ' আছে, তো কি বাচিব? দিছ যাব, 3d 7 যাব, তাৰপিছত এই জিৰ', এইটো জিৰ', এটা জিৰ' বাচিব, এটা জিৰ' বাচি যাব, that will be time will be how much? 70 minutes. 70 minutes means কিমান? আমাৰ 1 hour 10 minutes, 70 minutes আমি কি ক'ব পাৰো? 70 minutes মানে কি? 1 hour 10 minutes, right? 1 hour 10 minutes, right? Good. Parag, volume of water flowing from pipe pi r square h, total volume of the vessel 1/3 pi r square h. Good. Nisha, correct answer is C. Very good. 1/70 minutes, that is 1 hour 10 minutes. Clear? Everything is good, right? ঠিক আছে, 1 hour 10 minutes, correct answer. Okay, now let's move to the next question. Yeah, I do the easy question, ফটাফট কোৱা, just take 20 seconds, 20 seconds. Okay, এইটো কৰা আৰু দিয়া কৰা, এইটো এনসাৰটো কোৱা ফটাফট, কি হ'ব? গুড, পৰাগে দিছে এনসাৰ, বাকীবিলাকো এনসাৰ দিয়া। দিয়া বাকীবিলাকে এনসাৰ দিয়া, কিমান আহিছে? আৰে বাকীবোৰ ক'ত গুচি গায়ব হৈ গ'ল? ট্ৰিগনোমেট্ৰি নাজানো ছাৰ, কিয় নাজানো? ট্ৰিগনোমেট্ৰি জানিব লাগে আকৌ। $45 ডিগ্ৰী
ট্ৰিগোনোমেট্ৰি নাজানা, ট্ৰিগোনোমেট্ৰি যদি নাজানা জানিবা আকৌ আস্তে আস্তে শিকি থাকিবা। চোৱা ইয়াতে তোমাক এটা মই কৰে, ইয়াতে মই তোমাক এটা কৰাই দি আছো, নিশা দাস 5791। শুনা, যদি ট্ৰিগোনোমেট্ৰি যদি কুৱেশ্যনছ আহে আৰু যদি অপচনছ তুমি দেখিছা, অপচনত যদি এনেকে ডিগ্ৰী দিয়া আছে, তো ডিগ্ৰী ভ্যালু পুট কৰিবা ইকুৱেল টু কিবা না কিবা এটা মিলিবই। তাৰমানে মই এইটো কৈছো, ডিগ্ৰী ভ্যালুটো পুট কৰিবা, কোনটো ডিগ্ৰী ভ্যালু ইয়াতে পুট কৰিলে ইকুৱেল টু 4 আহে ফাৰ্ষ্ট। সেকেন্ড মই এটা কৈছো কি যদি অপশনছত যদি নিউমেৰিকেল ভ্যালু থাকে 1 2 3 4 0 1 2 3 এইবিলাকে নাম্বাৰ থাকে 0 1 2 3 4 ডাঙৰ ডাঙৰ নাম্বাৰ নাহে ট্ৰিগোনোমেট্ৰিত। যদি ট্ৰিগোনোমেট্ৰি যদি নাম্বাৰত যদি অপশনছত যদি নাম্বাৰ থাকে তেতিয়া হলে হেতু কি কয় তোমাৰ থিটা, মানে থিটাত তুমি এটা এংগেলৰ ভ্যালু পুট কৰি কিনে চাবা, যোনটো এংগেলৰ ভ্যালু পুট কৰি কিনে চাবা আৰু তলত যেন 0 হৈ নাযায়, আনডিফাইন হ'ব নালাগে। ঠিক আছে, ঠিক আছে, বুজি পাইছা নিশা? সেনেকুৱা টাইপৰ কুৱেশ্যনছত জাষ্ট পুট দ্য ভ্যালু অফ দ্য ডিগ্ৰী। যদি মই এইটো কথা কৈছো, যদি ফাৰ্ষ্টটো মই ক'লো, ফাৰ্ষ্টটোত মই কি ক'লো, যদি অপশনছত যদি ভ্যালু দিয়া আছে, অপশনছত যদি ভ্যালু দিয়া আছে তেতিয়াহলে পুট থিটা ভ্যালু। থিটা ভ্যালু কি পুট কৰিম স্যাৰ? থিটা ভ্যালু তোমাৰ যোনটো মন মৰ্জি সেইটো পুট কৰি দিবা। কুৱেশ্যনত যোনটো ইকুৱেল, কুৱেশ্যনত পুট কৰিলা যোনটো এনসাৰ মিলিব সেইটো এনসাৰ ইয়াতো মিলি যাব। ঠিক আছে, ক্লাছ কৰিবা, ক্লাছ কৰি থাকিলে তুমি বুজি যাবা। ঠিক আছে, আমি এটা ট্ৰিগোনোমেট্ৰি বহুত টাইপছ অফ কুৱেশ্যনছ আমি কৰাও। সেকেন্ড মই ক'লো কি, সেকেন্ড তোমাৰ এনেকুৱা অপশন আহিব চোৱা, য'ত তোমাৰ 90 ডিগ্ৰী 45 ডিগ্ৰী 60 ডিগ্ৰী 30 ডিগ্ৰী দিয়া থাকিব, মানে অপশনছতে থিটাৰ ভ্যালু দিয়া আছে। যদি অপশনছত যদি থিটাৰ ভ্যালু যদি দিয়া আছে তো থিটাৰ ভ্যালু লৈ কিনে ডাইৰেক্টলি এটা পুট কৰি দিবা, কিবা না কিবা এটা থিটা ভ্যালু স্যাটিসফাই হৈ যাব। তো মই ইয়াতে বেছি টাইম ওয়েষ্ট নকৰো, তো মই ইয়াতে কি কৰো চোৱা, মই ইয়াতে কি কৰো 45 ডিগ্ৰীটো উঠাই লওঁ, 45 ডিগ্ৰীটো মই ইয়াতে পুট কৰি কিনে চাওঁ কি 45 ডিগ্ৰী পুট কৰিলে ইকুৱেল টু মোৰ 4 আহিব নে নাহে। ঠিক আছে, মই চাই লওঁ আহা। সো ইয়াতে কি আছে, cosec স্কয়াৰ থিটা, সো ইয়াতে cosec স্কয়াৰ 45 ডিগ্ৰী প্লাস 4 অফ sin 45 ডিগ্ৰী, 4 অফ sin 45 ডিগ্ৰী কিমান হ'ব? এতিয়া cosec 45 মানে কিমান? cosec 45 ডিগ্ৰী is √2 because sin 45 degree is 1 by √2, right? So cosec 45 degree is how much? √2. so √2 का स्क्वायर कितना हो जाएगा? 2 plus 4 into sin 45 is how much? 1 by √2 and 1 by √2 square is 1 by 2. so किमान बचेल 2 plus 2 is equal to 4. so what I can see is that 45 degree is the angle, is the value of the theta that if I put on this question the answer will be 4. correct? Biplab Singh, very good answer. ইমান বুৰ লিখিবলে বহুত মনত নাথাকিব, লিখিব কি লাগে আকৌ। ঠিক আছে, নিশা বুজি পাইছা? ৰাইট, বুজি পাইছা? ওকে, ট্ৰিগোনোমেট্ৰি ইমান টান নহয়, ইমান ফৰ্মুলা মুখস্থ, ফৰ্মুলাজ আৰ অফ কোৰ্স ইম্পৰ্টেন্ট। ঠিক আছে, বাট দ্য শৰ্টেষ্ট মেথড that you can apply is that ভ্যালু পুট কৰা, থিটা ভ্যালু পুট কৰা, পাই যাবা। ওকে, now let's move to the next question of the day. এইটো কোৱেশ্চন কৰোৱা, এইটো কোৱেশ্চন কৰা, চলো ফটাফট। ঠিক আছে, 100 আহিছে। সো ইয়াতে কি কৈছে আহা, ইয়াতে কি কৈছে? yes 100 পল্লৱী, ভেৰি গুড। ইয়া নিশা বি, ওকে। সো proportion যেতিয়া থাকিব এনেকুৱা কি কৰিবা, চুপচাপ একো ইমান মাথা লগাব নালাগে, বাস a by b লিখিবা ইকুৱেল টু লিখিবা b by c। b by c কিয় লিখিছো স্যাৰ? যেনেকে লিখা আছে ন সেনেকে পুট কৰি দিবা, এনেকে পুট কৰিবা। কি লিখা আছে? a by b is equal to b by c, বাস এইটো যে তোমাক এইটো কলন বুলি কয় নে কি কয়, কলন, ৰেশিও, প্ৰপৰশন সাইনৰ জায়গাত ইকুৱেল টু পুট কৰি দিবা আৰু ৰেশিওৰ জায়গাত এনেকে ডিভাইড বাই কৰি দিবা, বাস এনসার শেষ, আহি গল। এটা c ভ্যালু পুট কৰি দিয়া ফটাফট, c ভ্যালু পুট কৰো আহা আমি। এটা কি কৈছে, a কা a কি a এর ভ্যালুটো নাজানো তো a থাকিব দিও, b এর ভ্যালু কিমান? b ভ্যালু দিয়া আছে 20 আৰু b ভ্যালু দিয়া আছে 20, c ভ্যালু কি দিয়া আছে? c ভ্যালু দিয়া আছে 25a, তো বাস এটো কিমান হৈ যাব? 25a স্কয়ার, 25a স্কয়ার ইকুয়াল টু 20 into 20 into 20 কিমান হৈ যাব? 400। তো 25a স্কয়ার ইজ ইকুয়াল টু 400, তাতে 400ক মই 4 into 100 লিখিব পাৰো, 4 into 100 লিখিব পাৰো। তো 25 4 গুণ 100 হয়, তেতিয়া হলে a স্কয়াৰৰ ভ্যালু হৈ যাব তোমাৰ 16, a এর ভ্যালু হৈ যাব তোমাৰ 4।
a ৰ ভ্যালু তোমাৰ যদি 4 হয় তো আমাক সুধিছে কি ফাইন্ড দা পজিটিভ ভ্যালু অফ c তো c ৰ ভ্যালু লাগে তো c যদি ভ্যালু লাগে তো c is equal to 25a so 25 into 4 is how much is 100 that is option number b for Baksa district is the right answer right b for Baksa district is the right answer ঠিক আছে b for Baksa district is the right answer correct সবাই ঠিক আছে হৰিস্মিতাই কৈ আছে সপোনবোৰ কেতিয়াবা পূৰণ হয় বঢ়িয়া ক্লাছ কৰাই আছো মই এটা গৰমৰ এসি নাই কাৰেন্ট নাই তুমি সপোন চাই আছা এ বাহ क्या बात है সপোন চোৱা এতিয়া সপোন নাচাবা এতিয়া প্ৰেক্টিস কৰাৰ টাইম Yeah, 3 consecutive discount. So, yate koise 3 consecutive discount amak lage. So, kiman ahibo ko answer to kwa? Yeah, parage answer dise 40. Parage answer dise baki bilako answer dia. Baki bilako answer dia. Yeah. So, amar jodi discount ulabo lage tetiale ami ki korim kwa single discount of 3 consecutive discounts of 20, 13 and 30 20, 13 and 20. ঠিক আছে So, যেতিয়া ডিসকাউন্ট ওলাব লাগে মই কি কৈছিলো তোমালোকক এটা ফৰ্মুলা কৈছিলো না নাই যদি ডিসকাউন্ট ওলাব লাগে তেতিয়ালে মই সাকসেসিভ ফৰ্মুলা এটা কৈছিলো সাকসেসিভ ফৰ্মুলা ফৰ ডিসকাউন্ট ইজ কি সাকসেসিভ ফৰ্মুলা ফৰ ডিসকাউন্ট ইজ কি সাকসেসিভ ফৰ্মুলা ডিসকাউন্ট টু কি হ'ব successive discount for formula successive discount or formula ki ho jabo a plus b minus of ab by 100 a plus b minus ab by 100 aji handwriting to bahut beya hoye ase no alge likhibole bola a plus b minus of ab divided by 100 correct successive formula to etu hoy jabo yes good nisha very good so parisa tumi sobe pariba june june kosto koriba sobe pariba बस কষ্ট কৰিবা ডেডিকেটেডলি কৰিবা ডিসিপ্লিন ওয়েট কৰিবা একো প্ৰবলেম নহয় ঠিক আছে তো এতিয়া কৈছে ডিসকাউন্ট কৈছে ন তো 15 আৰু 13 কৰি লওঁ সো 20 আৰু 13 কৰি লওঁ সো 20 plus 13 minus 20 into 13 divided by 100 সো এটো কিমান হৈ যাব তোমাৰ আহি যাব তোমাৰ 33 minus 2.6 সো এটো কিমান হৈ যাব তোমাৰ 30.4 আহি যাব 30.4 yes 30.4 এতিয়া বাছিল তোমাৰ 20 plus 20 লৈ লওঁ এতিয়া plus 20 লৈ লওঁ ঠিক আছে এতিয়া plus 20 কৰি লওঁ minus of 30.4 into 20 divided by 100 so এটো কিমান আহি যাব তোমাৰ আহি যাব কিমান 50.4 minus কিমান আহি যাব তোমাৰ এটো গল so এটা 0 আকৌ এটা আহি যাব so 4 to the 8 0 3 to the 6 so 6.08 so 50 minus this is 6.08 is how much 50 44.32% that is option number c 50 that is 44.32% that is option number c c for Soraidev will be the right answer c for Soraidev will be the right answer correct c for Soraidev will be the right answer yeah next question etu kora এটো তোমালকে পারিবাই সাগে পারিবা ন তে কৰি লোৱা ফটাফট কৰি লোৱা কিমান টাইম লাগিব দিয়া 20 সেকেন্ডস লোৱা 20 সেকেন্ডসত কৰা আনসাৰটো দিয়া 20 সেকেন্ডসৰ আনসাৰটো দিয়া কিমান আহিব কোৱা আনসাৰটো কোৱা জয়ন্ত তুমি এতিয়াহে আহিছা ক্লাস শেষ হোৱাৰ টাইমত হে অপশন নম্বৰ এ আহিছে নেকি ঠিক আছে আহা আমি সলভ কৰো এটা কি কৈছে 405 by y is equal to এটো so y মানে এটো কৈছে 405 divided by y is equal to y by 125 so what I can say 405 into 125 is equal to y square হয় না নাই is equal to y square হয় না নাই so this I know is 5 cube আৰু 405 কিমান হৈ যাব 405 যদি মই চাব যাও 5 এডি 581
into 81 মানে কি 981 right that is 9 square that is 9 square আৰু মোক square লাগে এপিনে y square আছে ন so এটো হৈ গল 5 to the power 4 into 9 square is equal to y square হয়নে তেতিয়া হলে 5 to the power 4 যদি আছে তেতিয়া হলে 5 25 into 9 25 into 9 is y so that is 225 because 25 8 is 200 ঠিক আছে 225 the partnership or problem আনিব নেকি next class ত লাগিছিল মানে মোৰ এটা বেংকৰ এক্সাম আছে পাৰ্টনাৰশ্বিপৰ প্ৰবলেম ঠিক আছে লৈ আনিম দিয়া পাৰ্টনাৰশ্বিপ ন ঠিক আছে if I forget Monday মোক এবাৰ ৰিমাইন্ড কৰি দিবা টেলিগ্ৰাম চেনেলত এবাৰ ৰিমাইন্ড কৰি দিবা হৈ যাব ঠিক আছে পাৰ্টনাৰশ্বিপৰ কিছুমান কোৱেশ্চনছ লৈ আনিম দিয়া ঠিক আছে দিয়া নেক্সট কোৱেশ্চন the last question of the day কৰা last question of the day কি কৈছে A, B, C alone can do a piece of work in 5, 55 and 66 days respectively. They all start the work together, but A left after 4 days. In how many days was the whole work completed? Very easy. Pariba tumaloge. That trigonometry class anibo. Eta. ঠিক আছে লৈ আনিম নিশা done. 6 আহিব okay. ঠিক আছে সবৰে 6 B আহিছে নেকি ঠিক আছে সো ইয়াতে কি কৈছে ইয়াতে কৈছে তোমাৰ A আছে আৰু B আছে আৰু C আছে ৰাইট A B আৰু C আছে A এটা কামত 5 দিন লগায় B এটা কামত 55 আৰু 66 ঠিক আছে সো 11 into 5 into 6 হৈ গল তোমাৰ ৰাইট LCM ঠিক আছে সো A কিমান লগাব তোমাৰ A লগাব তোমাৰ 66 B লগাব তোমাৰ 6 আৰু এটো লগাব তোমাৰ 5 right so total এতিয়া কৈছে কি they all start the work together so এতিয়া যদি মই 11 into 5 into 66 55 into 66 ৰবা so এতিয়া এটো কি হ'ব 55 into 66 যদি মই লওঁ তেতিয়া হলে কিমান হৈ যাব কোৱা তেতিয়া হলে 555 তো 55 no this is 66 into 11 হৈ যাব অলপমান এই সাইডে লিখো নেকি সব ভিতৰৰ পিনে সোমাই গৈছে ৰবা কোৱেশ্চন ঠিক আছে দেখা পাইছা দিয়া দিয়া তো ইয়াতে A আছে B আছে আৰু C আছে A তোমাৰ কামটো কৰে 5 55 আৰু 66 ৰাইট তো এতিয়া কি হৈ যাব কোৱা এটা কি হৈ যাব তোমাৰ 55 into 66 so 5 এদি কিমান যাব 5 11 into 66 correct 11 into 66 correct oh নাই so 66 হৈ গল 55 আৰু এপিনে হৈ গল তোমাৰ 66 আৰু এপিনে হৈ যাব তোমাৰ 55 right so এতিয়া যদি মই total work যদি মই চাও কিমান হৈ যাব 55 into 66 কিমান হৈ যাব কোৱা so 3630 will be the total work 3630 will be the total work ঠিক আছে এতিয়া কি কৈছে they all start the work together তেতিয়ালে এটো কিমান হৈ যাব তোমাৰ 762 plus 66 plus 55 726 আৰু এটো কিমান হৈ যাব 121 right 121 এটো যদি প্লাস কৰি দিও তেতিয়ালে কিমান হৈ যাব 874 এদিনত কাম হৈ আছে ইহতে কাম কৰিছে 4 দিন তো 4 দিন যদি কাম কৰিছে 7 4 28 carry 2 16 18 8 carry 8 32 33 ঠিক আছে ন 3388 ইহতে কাম কৰিছে বাট মোৰ টোটাল কাম বাকি আছে 3630 এটো যদি মাইনাস যদি কৰিব যাও সো মাইনাস যদি মই কৰো কিমান আহি যাব তোমাৰ মাইনাস যদি কৰো তোমাৰ আহি যাব 242 আহি গল এতিয়া কৈছে how many days was the whole work completed a তো গুছি গল a যদি গুছি যায় তেতিয়া হলে বাচিব কোন b আৰু c বাচিব
এতিয়া B আৰু C ৰ এফিচিয়েন্সি যদি মই লগ লগাই দিওঁ তেতিয়াহলে আহি যায় 121 এতিয়া বাকি আছে কাম আমাৰ 242 হয়নে বাকি আছে কাম আমাৰ 242 ডিভাইডেড বাই 121 ইজ ইকুৱেল টু 2 টাইমছ এতিয়া তুমি অপচনত মাৰিবা এটো 2 আৰু এক্সামিনাৰে মাৰিব এনেকে নাই 2 এনসাৰ আহিছে কিন্তু কৈছে হোল ওয়ার্ক কমপ্লিটেড বুলি সুধিছে ঠিক আছে হোল ওয়ার্ক কমপ্লিটেড বুলি সুধিছে যদি হোল ওয়ার্ক যদি কমপ্লিটেড যদি সুধিছে তেতিয়ালে কি হৈ যাব কোৱা তেতিয়ালে কি হৈ যাব this 2 plus আগৰ 4 that will be option number B 6 হৈ যাব 2 plus 4 6 হৈ যাব correct that is option number B ঠিক আছে বুজি পাইছা ঠিক আছে okay sir ঠিক আছে remaining work 66 66 66 ঠিক আছে চলো yeah LCM 330 okay ঠিক আছে so june june answer is a very good সবৰে answer এটোৱে আহিছে 66 that is the correct answer sorry 6 will be the right answer so আজিৰ ক্লাস খিনি মই এখিনিতে সামৰিছো so ইয়াৰে তোমালোকে pdf টো এই এপত টেলিগ্ৰামত পাই যাবা don't worry about that ঠিক আছে so আজিলৈ মই এখিনিতে সামৰিছো লগ পাম আকৌ on Monday with some new topics with some new questions partnership আনিব লাগে আৰু trigonometry গলা ন partnership in trigonometry okay done এই দুটা question মনত ৰাখিম আৰু লৈ আনিম দিয়া don't worry ঠিক আছে okay okay চলো ঠিক আছে thank you bye bye লগ পাম ভালকে থাকিবা দেই bye